একটু কেলেঠিয়া, কেলেঠিয়া এটু খুব মরম লাগে, খুব ভাল লাগে, গ্রিন একটু আকমাক ইমান অকণমানি পটটুতে কেটা তিনটা পুলি আছে, অকণমানি পটটুতেনে অকণমানি তিনটা পুলি আছে। গতি এনেকুৱা অকণমানি পটতে ইমান সুন্দরকৈ গ্রোথ হবলৈ কি দিব লাগে বা কেনেকৈ মিক্সার সয়েল বনাব লাগে বা কেনেকৈ মই এটু এনেকুৱা বনাইছো, গতি সাবলৈ হলে প্লিজ ভিডিও চ্যানেলটো মোৰ সাবস্ক্রাইব কৰি লব, বেল আইকন প্রেস কৰি লব, নোটিফিকেশন পাই থাকিব। গতি এই কেলেঠিয়া আজি এটু পুলি কেইটা লগাও ভাগ কৰি, সকলোৱে প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰি লব আৰু আগলৈ এনেকুৱা ভিডিও পাই থাকিব। ইয়াৰ পুলি এটু ইমান অকণমানি পটুতে তিনটা পুলি ওলালে এটু ভাগ কৰি দিছো, কাৰণ আৰু বেছি ডাঙৰ হলে হৈ গলে গ্ৰোথ নহব, সেইকাৰণে পটটো সৰু হল। গতিকে এনেকুৱা আৰু ডাঙৰ ডাঙৰকৈ আছে মোৰ, এইটো এটা, এইটো এটা, এইটো এইফালে আছে, এয়া এইটো আছে, এইটো আছে, তেনেকৈ এইফালে আৰু আছে ইনডোৰ প্লেণ্ট গ্ৰীণত আছে, গোটেইখিনি এইখিনি গ্ৰীণে হয় এইফালেও, গতিকে গোটেইখিনি এটা এইটো সেই আজি পুলি তিনিটা ভাগ কৰি দিছোঁ। ইয়াত মিক্সাৰ চইল বিশেষ একো নাই, অলপ গোবৰ দিয়া আছে আৰু এই মাটি, মাটিখিনি অলপ তিতা তিতা হৈ আছে, বৰ বিশেষ তিতা নহয়, একো নহয়, এনেদৰে লগাব পাৰি। গতিকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাই পেলাই চাই লৈ প্লিজ সাবস্ক্রাইব কৰিব, লাইক শেয়ার কৰিব, কমেন্ট কৰিব, কিবা জানিব বিচাৰিলে ফুলৰ বিষয়ে। এইটো ডাঙৰ টাবত দিয়া হৈছে, এইটো মাদাৰ কৰিম, মাদাৰ প্লেণ্ট বনাম বুলি ভাবিছোঁ, ইয়াত আৰু গ্ৰোথ হ'ব আৰু বেবি প্লেণ্ট ওলাব, গতিকে এইকেইটা পটত লগাই পুলি ভাগ কৰি দিয়া হ'ব। এইটোকে দেখুৱালোঁ কেলেঠিয়াৰ যতন কি, আৰু বিশেষ জানিবলৈ আগলৈ ভিডিঅ' দি থাকিম, এনেকৈ আপোনালোকে কমেণ্ট কৰিব প্লিজ, আকৌ পুনৰ লগ পাম নতুন ভিডিঅ'ত।